মোৰ পৰা যে সুদত টকা পায় সেয়া মানুহক মানৱতা আপুনি শিকাব কাৰণে মই ভণ্টি ওচৰত পাছ পাইছিলো তোমালোকৰ বিয়া বাৰু হোৱা নাই আৰু আমি এনেকে থাকিবলৈ দিব নোৱাৰো নহয় তহঁতৰ এইবিলাক ভেলেণ্টাইন ডে ৰোজ ডে হাতত ধৰা ডে ভৰিত ধৰা ডে এইবিলাকে প্ৰেম বস্তুটো স্বৰ্গৰ পৰা স্বৰ্গগামী কৰি পেলালে বিয়লিৰ বৃন্দাবন আজিৰ খণ্ডটি উপভোগ কৰক নিশা 7 বজাত।